আপোনালোকক স্বাগম জন জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ চ' ইতিমধ্যে এ পি এছ চি ফালৰ পৰা তেওঁলোকৰ ফিলিমছৰ যি ডেট সেইটো ডিক্লেয়াৰ কৰি দিয়া হৈছে আৰু এই ৰিচেণ্ট যি পৰীক্ষা আপোনালোকৰ হ'ব ইয়াৰ ডেট আমি অলপ ইফাল সিফাল হ'ব বুলি ভাবিছিলোঁ কিন্তু নহ'লে আৰু সোতৰ মাৰ্চতে তেওঁলোকে পৰীক্ষা পাতিব বুলি ইতিমধ্যে ঘোষণা কৰি দিলে চ' যিসকলে আপোনালোকে স্লেটৰ পৰীক্ষা দিম বুলি ভাবিছিলে দেন আপোনালোকে এটা চইচ আপোনালোকে কৰিব তেনেকে আপোনালোকৰ ছিলেটৰ ডেটটো ইফাল সিফাল কৰা হোৱা নাই সোতৰ তাৰিখত এতিয়ালৈকে আছে আৰু স্লেটৰ টাইম টেবুল আপোনালোকৰ নৱেম্বৰ দুহেজাৰ তেইছতে দিছিলে আৰু এ পি এছ চি তাৰ পাছত দিছিলে কিন্তু এ পি এছ চি এডামেন তেওঁলোকে পৰীক্ষা যিহেতু ন'টিফিকেশ্যন তেওঁলোকে ৰিলিজেই কৰি দিলে চ' এ পি এছ চি সলনি হোৱাৰটো সম্ভাৱনা নাই চ' যদি স্লেটেও ডেট সলনি নকৰে দেন আপোনালোকৰ এ পি এছ চি দিয়া সৰহসংখ্যকে আপোনালোকে স্লেট যিহেতু এপেয়াৰ কৰিব চ' এইটো আপোনালোকে অপচন আপোনালোকে চুজ কৰিব লাগিব যে আপোনালোকে কোনটো পৰীক্ষা দিব চ' যি কি নহওক ডেট আহিছে এইবাৰ তেওঁলোকে কোৱা হিচাপতে তেওঁলোকে ডেট যিহেতু দিছে চ' যথেষ্ট এটা ভাল কথা বাৰু যি কি নহওক ন'টিছখন চাই লওক চাওক এ পি এছ চিৰ ফালৰ পৰা এখন নটিছ জাৰি কৰা হৈছে ষোল্ল ফেব্ৰুৱাৰী চ' ইয়াতে দিছে যে ইট ইজ ফৰ ইনফৰ্মেশ্যন টু অল কনচাৰ্ণ এটা কম্বাইন কমিটিটিভ প্ৰিলিমছ এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছত যিহেতু এডভেটাইজ ওলাইছিলে উইবি হেল্ড অন ছেভেণ্টিন মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফৰণ্ডে অৰ্থাৎ সোতৰ মাৰ্চত তেওঁলোকে পৰীক্ষা পাতিব বত্ৰিছটা ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত পাতিব অৰ্থাৎ বত্ৰিছখন জিলাত তেওঁলোকে পৰীক্ষা পাতিব ক'ত ক'ত পাতিব আমিনগাঁও বৰপেটা বিশ্বনাথ চাৰিআলি বঙাইগাঁও ধেমাজি ধুবুৰী ডিব্ৰুগড় ডিফু গোৱালপাৰা গোলাঘাট হাফলং হামৰেন হাটচিঙ্গিমাৰী হোজাই যোৰহাট কাজলগাঁও কৰিমগঞ্জ কোকৰাঝাৰ মাজুলী মঙলদৈ মৰিগাঁও মুছলপুৰ নগাঁও নলবাৰী নৰ্থ লখিমপুৰ শিলচৰ শিৱসাগৰ সোণাৰী তেজপুৰ তিনিচুকীয়া ওদালগুৰি আৰু গুৱাহাটী ষ্টেটাছ অফ এপ্লিকেশ্যন এন এডমিচন চাৰ্টিফেট অৰ্থাৎ এডমিট কাৰ্ড অফ দ্য কেণ্ডিডেটছ ফট চেইট এক্সামিচন বি আপলোডেড ইন ডি ৱেবচাইট এ পি এছ চি ডট এন আই চি ডট ইন ইন ডিউ কৰ্চ চ' এইখন আপোনালোকৰ পৰীক্ষাৰ দুসপ্তাহমান আগত আপোনালোকে পাই যাব অল কেন চু চেক দ্য ষ্টেটাছ অফ দেয়াৰ এপ্লিকেশ্যন বিফৰ ডাউনল'ডিং চ' ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকচন আপোনালোকে চাওক এইখিনি আপোনালোকে পঢ়ি ল'ব এ পি এছ চিৰ পৰা আপোনালোকে ডাউনড কৰিব পাৰিব আৰু এডমিশ্যন যিখন কাৰ্ড এডমিট কাৰ্ড আপোনালোকে অনলাইনে ডাউনলোড কৰিব লাগিব একজামিচন চেণ্টাৰ আপোনালোকৰ চেঞ্জ কৰিব নোৱাৰে আৰু পৰীক্ষাত যাওঁতে আপোনালোকে আইডি কাৰ্ড লৈ যাব লাগিব চ' তেনেকুৱা ধৰণৰ বস্তু চ' এইখিনিয়ে এইখিনিয়ে আপোনালোকে দেখিলে এ পি এছ চিয়ে তেওঁলোকৰ যি প্ৰাৰম্ভিক যি পৰীক্ষা ফিলিমছৰ পৰীক্ষাৰ তেওঁলোকে ডেট সোতৰ তাৰিখে ইতিমধ্যে ধাৰ্য কৰি দিছে চ' সেই হিচাপে আপোনালোকৰ য'ত চেণ্টাৰ আপোনালোকৰ পৰে আপোনালোকে উপায় নাই দিবই লাগিব চ' যদি শ্লেটৰ ডেট যদি নখলায় বহুতে শ্লেটৰ কথা কৈ আছে চ' চাওক দুয়োটাই বহুত ইম্পৰ্টেণ্ট পৰীক্ষা শ্লেটত আপোনালোকৰ সিফালেও এটা বহুত মেজৰ আপোনালোকৰ এটা হেৰি আৰু এ পি এছ চি ফালৰ পৰা ধৰি লওক বহুত এটা মেজৰ আপোনালোকৰ চাকৰিৰ কথা সেইটো এটা আছে চ' চাই লওক কোনটো আপোনালোকৰ হিচাপত হেৰি হয় সেই হিচাপে আপোনালোকে আবেদন কৰিব আবেদন মানে কি আবেদনটো কৰিলেই বাৰু পৰীক্ষা আপোনালোকে সেই হিচাপে দিবলৈ যাব কাৰণ এইটো অপশ্যন আপোনালোকে চুজ কৰিবই লাগিব যদি স্লেটৰ ডেট যদি তেওঁলোকে ইফাল সিফাল যদি নকৰে দেন ডেফিনেটলি দুইটা একেটা ডেটতে আপোনালোকৰ কাউণ্টাৰ হ'ব আৰু সেই হিচাপেই বস্তুবিলাক আৰু দ্বিতীয় কথা এ পি এছ চিত আপোনালোকৰ চাওক এইবাৰ আপোনালোকৰ প্ৰায় ছেভেণ্টি থ্ৰীটা পষ্ট আপোনালোকৰ ভেকেণ্ট থাকি গৈছে কিছুসংখ্যকে জইন কৰা নাই কিছুমানৰ ভেৰিফিকেশ্যনৰ সমস্যা হৈ আছে তেনেকুৱা ধৰণৰ বস্তু চ' চাওক আৰু অ'ভাৰলেপিং বা তেনেকুৱা ধৰণৰ যিবিলাক সমস্যা সেইবিলাকতো আপোনালোকৰ থাকিবই আৰু কিবা যদি বেলেগ যদি থাকে আপোনালোকে কমেণ্টত জনাব চ' ইতিমধ্যে আমি গম পাইছোঁ যে চি চি টু থাউজেণ্ড টুৱেণ্টি টুৰ কাট অফ যথেষ্টখিনি গৈছে কাৰণ বহুতে তেওঁলোকে কমেণ্ট কৰিছে যিহেতু অ' বি চি এইট হাণ্ড্ৰেড প্লাছ পোৱা মানুহেও তেওঁলোকে কৈছে যে আমি পোৱা নাই আমি হাতৰ ওপৰত পাইছোঁ তেনেকুৱা ধৰণৰ বহুতখিনি বস্তু আহিছে সেই হিচাপে আপোনালোকে প্ৰিপেৰেশ্যন কৰক আৰু নিজৰ যিহেতু স্ক'ৰ কাৰ্ড পাইছে কোনখন পেপাৰ আপোনালোকৰ নম্বৰ আপোনালোকে কম পাই আছিলে সেই হিচাপে আপোনালোকে বস্তুবিলাক আপোনালোকে ভাবক যে কি কাৰণে বা কেনেধৰণে আপোনালোকে এইবাৰ ক্লিয়াৰ কৰিব নোৱাৰিলে ছ' আগন্তুক এই বৰ্ষত আপোনালোকে সেই হিচাপে আপোনালোকে প্ৰিপেৰেশ্যন কৰি যাওক চ' ইমানেই আছিলে থেংক ইউ নতুন ভিডিঅ'ত আকৌ লগ পাম